D1365 নিখার খবরলে স্বাগতম স্টুডিওত মই ডেভিন নমস্কার স্টুডিওত মই জগদীশ আগবাঢ়িছো প্ৰথমটো পাতলৈ পঞ্চায়ত নিৰ্বাচনৰ প্ৰাক্ষণত এবাৰ অগপ বিজেপি কৰ্মীৰ মাজত তীব্ৰ সংঘাত হাজুত অগপ কাউন্সিলৰ ভয়ংকৰ আক্ৰমণ কৰিলে বিজেপি কৰ্মী দুই বিজেপি কৰ্মীৰ আক্ৰমণত আহত হৈছে কাউন্সিলৰ আতৰ ৰহমান আৰু ইফালে জিয়াউল হক আৰু ৰাজাউল হকৰ বিৰুদ্ধে ৰহমানক আক্ৰমণৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে ইতিমধ্যে জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে এ জি পি কৰ্মী আহত এ জি পি কৰ্মী আতৰ ৰহমানক ঘটনাক লৈ সমগ্ৰ হাজোতে বিৰাজ কৰি আছে এতিয়া তীব্ৰ উত্তেজনা দেখুৱাইছোঁ এই দৃশ্য আহত আতৰক কিদৰে চিকিৎসালয়লৈ লৈ অনা হৈছে অতি গুৰুতৰভাৱে আহত হৈছে তেওঁ এ জি পি কৰ্মী এগৰাকী আৰু হাজোত এই ঘটনা সংঘটিত হৈছে পঞ্চায়ত নিৰ্বাচনৰ প্ৰাকখনত সংঘটিত হৈছে ইতিমধ্যে নিৰ্বাচনৰ দিন ঘোষণা কৰা হৈছে আৰু তাৰ পূৰ্বে এতিয়া এই ধৰণৰ সংঘাতে স্বাভাৱিকতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু উত্তেজনা অব্যাহত আছে হাজোত হাজোৰ অগপ কাউঞ্চিলাৰগৰাকী কেইদৰে ভয়ংকৰভাৱে আক্ৰমণ কৰিলে বিজেপি কৰ্মীয়ে দুই বিজেপি কৰ্মীয়ে আক্ৰমণ কৰে অগপৰ কাউঞ্চিলাৰ আতাউৰ ৰহমানক জিয়াউল হক আৰু ৰেজাউল হকৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন হৈছে ঘটনাৰ পিছতে অতি গুৰুতৰ অৱস্থাত জি এম চি এইচলৈ লৈ অনা হয় আহত এ জি পি কৰ্মী আতাউৰ ৰহমানক পঞ্চায়তৰ এম চি এডভেগাৰ আঁচনি 2017 বৰ্ষৰ বাবে অনুমোদিত আঁচনিসমূহ আৰম্ভ কৰাৰ বাবে পঞ্চায়তৰ ফালৰ পৰা প্ৰত্যেকটো কামতে ছাইনবোৰ্ড লগোৱা হৈছিল বি জে পিৰ কৰ্মী কাৰ্বল দেখুৱাই ছাইনবোৰ্ডখন ভাঙি দিলে আৰু এই ছাইনবোৰ্ডখন ভাঙাৰ পিছত আমি থানাত এজাহাৰো দিয়া হৈছিলে আজি হঠাৎ ইডিৰ লগত বি জে পিৰ কৰ্মীয়ে স্বৈৰাচাৰিতভাৱে বলপূৰ্বকভাৱে কামৰ তদন্ত কৰিবলৈ গৈছিলে আৰু য'ত কাম হোৱা নাই সেইখিনি ঠাইত এনে মিছাতে ইয়াতে কাম হোৱা বুলি কৈ বদনাম দিব বিচৰাত মই প্ৰতিবাদ কৰিছিলোঁ যে ইয়াতে কাম হোৱা নাই য'ত কাম হৈছে তাতে চাব লাগে সেইখিনি কোৱাৰ লগে লগে তেওঁলোকে পৰিকল্পিতভাৱে তৎক্ষণাত প্ৰায় 10-15 মানুহ মোক আক্ৰমণ কৰে নিষ্ক্ৰিয় ৰাজনীতি তেওঁলোক নামি পৰিছে গতিকে আমি তেওঁলোকক আমি ছাত্ৰ মানে আমি অনুৰোধ জনাইছোঁ